বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে সৰব হৈছে উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ নেমচুৱে দৰং ওদালগুৰিৰ যি লোকসভা সমষ্টি এই লোকসভা সমষ্টি সন্দৰ্ভত বিশেষকৈ সৰব হৈছে উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা তথা নেমচুৱে আৰু আমাৰ লগত আছে নেমচুৰ সভাপতি বদৰুুল ইছলাম কি কাৰণে তেওঁলোকে বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে সৰব হৈছে আৰু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মই পোনে পোনে যি নেমচুৰ সভাপতি বদৰুল ইছলাম আছে তেওঁৰ সৈতে কথা পাতিম কওক কি কাৰণে আপুনি হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে সৰব হৈছে এতিয়া আপুনি কৈছে মোক কি কাৰণে আপুনি হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে সৰব হৈছে মই এতিয়া সুধিম যে কি কাৰণে হাগ্ৰামা মহিলাৰীক ভোট দিব লাগিব আৰু হাগ্ৰামা মহিলাৰী কি কাৰণত হাগ্ৰামা মহিলাৰী কোন হয় হাগ্ৰামা মহিলাৰী আচলতে লাজ চৰম বোলা বস্তুৰেনো নাই যে ঊনৈছশ তিৰান্নব্বৈ ঊনৈছশ ছিয়ানব্বৈ দুই হাজাৰ আঠ দুই হাজাৰ বাৰ দুই হাজাৰ চৈধ্য এনেকুৱাকৈ গোষ্ঠী সংঘৰ্ষ হৈ গৈছে বি টি চিত বি টি চিৰ ধৰ্মীয় সংখ্যালঘু আদিবাসী লোকসকলক এটা সময়ত ঘৰ ঘৰ বাৰী জ্বলাই দিয়া হৈছে এটা সময়ত আদিবাসী সংখ্যালঘু লোকসকলৰ মাটি তেওঁলোকে কাঢ়ি লৈ গৈছে ছাত্ৰ নেতা লাফিকুল ইছলাম আমাৰ সংখ্যালঘুসকলৰ অতি প্ৰিয় নেতা আছিলে লাফিকুল ইছলাম সংখ্যালঘু ৰাইজৰ কণ্ঠ আছিলে জন দি নেতা লাফিকুল ইছলামক দিন দুপৰতে হাগ্ৰামা মহিলাৰী শাসনত কোকৰাঝাৰ জিলাৰ তিতাগুৰিত গুলিয়াই গুলীয়াই চেডেলি ভেদেলি কৰি হত্যা কৰি দিয়া হৈছে গতিকে এনেকুৱা এজন নেতাৰ যে শাসন চলিছিল যি জংঘল ৰাজ চলিছিল যি কমিশ্যন ৰাজ চলিছিল যি এটা মানে দুৰৱস্থা চলিছিল মানুহে সন্ধিয়া হ'লে ঘৰৰ পৰা ওলাব নোৱাৰিছিল মানে দোকান পাতি মানে মানে চলা নাছিল কিডনেপ হৈছিলে মানুহ অপহৰণ হৈ আছিলে কিছুদিন পিছে পিছে গতিকে এইবিলাক এইবিলাক যিসকলে কৰি আছিলে এইবিলাক মানে বন্ধ এতিয়া হৈছে গতিকে মই সেইকাৰণে কৈছোঁ যে আমি কিহৰ কাৰণে আমি দুৰ্গা দাস বড়োক আমি বৰ্জন কৰিছোঁ হাগ্ৰামা মহিলাৰী বা বি পি এফৰ বা দুৰ্গা দাস বড়োৰ কোনো ধৰণৰ মানে অধিকাৰী নাই সংখ্যালঘুৰ ভোট বিচাৰ কাৰণে আদিবাসীসকলৰ ওচৰত তেওঁলোকৰ ভোট বিচাৰ অধিকাৰ নাই এটা সময়ত তেওঁলোকক সৰ্বনাশ কৰি থৈ মানে থৈ আহিছে গতিকে যাৰ কাৰণে আমি হাগ্ৰামা মহিলাৰী বা দুৰ্গা দাস বড়োক আমি বৰ্জন কৰিছোঁ আৰু আগন্তুক দিনত মই সংখ্যালঘু ৰাইজক আহ্বান জনাম যে আপোনালোকে নিশ্চয় হাগ্ৰামা মহিলাৰীৰ ইতিহাস জানে তেওঁ ক'ৰ পৰা আহিছে তেওঁ কোনটো সংগঠনৰ পৰা আহিছে আহি তেওঁ কি কৰিছে তেওঁলোকৰ অৱদান কি গোটেই অসম মানে অসমৰ মানুহ জানে বা বি টি চিৰ মানুহে জানে এটা সময়ত বি টি চিত কলা ধোৱা উৰি আছিল এটা সময়ত বন্দুক বাৰুদৰ শব্দ সদায় মানুহ টোপনি যাব পৰা নাছিলে এটা সময়ত অপহৰণ ধন দাবী কিডনাপ এইবিলাক চলিছিল কিন্তু ইউ ডি এফৰ বিধায়কে বি পি এফৰ ভোট বিচাৰি আছে চাওক ইউ ডি এফতো ইউ ডি এফে কোন হয় ইউ ডি এফটো অসমত অস্তিত্ব নাই প্ৰায় শেষেই গতিকে যিগৰাকী মানে যি কেইজন মানুহে বা বিধায়কে এই সংখ্যালঘুৰ ভোটটো নি বিক্ৰী কৰাৰ যি এটা চেষ্টা চলিছে বা এটা আমি সামাজিক মাধ্যমত দেখিবলৈ পাইছোঁ যে বি পি এফত ভোট দিয়াৰ কাৰণে তেওঁলোকে চেষ্টা চলাইছে গতিকে মই সংখ্যালঘু ৰাইজক অনুৰোধ জনাম যে এইবোৰ কাম কেতিয়াও কৰিব নালাগে কেতিয়াও বি পি এফক ভোট দিব নালাগে আমি যি বি টি চিত যিবোৰ দুৰ্ঘটনা ঘটনা কিছুমান সংঘৰ্ষ হৈ গৈছিল সেইবোৰ যাতে আমাৰ দৰং উদা দৰঙতো যাতে এইবোৰ বিয়পি নপৰে তাৰ কাৰণে আমি সাৱধান থাকিব লাগিব কাৰণৰ চৰিত্ৰ বেলেগ তেওঁলোকৰ কাম কৰা ষ্টাইলটো বেলেগ তেওঁলোকক যদি আমি এইফালে স্থান দিওঁ গতিকে কোন কেতিয়া কেনেকৈ মানে কুশাসন চলাই আমাৰ মানুহৰ ওপৰত অত্যাচাৰ আৰম্ভ কৰিব সেয়ে মানে ঠিক নাই গতিকে ৰাইজক আমাৰ আহ্বান কাৰোবাৰ পৰোচনত কাৰোবাৰ ধনৰ লোভত কাৰোবাৰ টকাৰ লোভত কোনো কাৰণতে সংখ্যালঘু ৰাইজসকলে এই এনেকুৱা ধৰণৰ মানে ব্যক্তিক অপশাসন চলোৱা ব্যক্তিক ভোট দিব নালাগে নিশ্চয়কৈ আচলতে বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে এনেধৰণে নেমচুৰ সভাপতি বদুল ইছলামে সৰব হৈছে আৰু এটা কথা উল্লেখ কৰিছে যে সংখ্যালঘুৰ ওচৰত বি পি এফৰ ভোট বিচৰাৰ অধিকাৰ নাই কিয়নো বি পি এফৰ যি চৰকাৰ চলিছিল সেই সময়তেই সংখ্যালঘুৰ ওপৰত বিভিন্ন ধৰণৰ অত্যাচাৰ চলিছিল সংঘৰ্ষ হৈছিল সেইবাবেই দৰং ওদালগুৰি যি সমষ্টি সংসদীয় সমষ্টি এই সমষ্টিত বি পি এফে সংখ্যালঘুৰ ভোট বিচৰাৰ অধিকাৰ নাই আনহাতে যি ইউ ডি এফৰ বিধায়ক মোদী মুজিবুৰ ৰহমানেও যি বি পি এফক সমৰ্থন দিয়া প্ৰসংগটো তীব্ৰ শু প্ৰকাশ কৰি কয় সেনে এইসকল নেতাই আচলতে সংখ্যালঘুৰ হৈ ভোট বিচৰাৰ কোনো ধৰণৰ নৈতিক অধিকাৰ নাই বুলি প্ৰকাশ কৰিছে